ফালে আছে আৰু আহকচোন আজি মই আপোনালোকক গেংটকত থকা আটাইতকৈ পুৰণা মনেষ্ট্ৰীলৈ লৈ যাওঁ। আমি গৈ আছোঁ এন কে মনেষ্ট্ৰী আৰু ড্ৰাইভাৰ আংকলজনে কোৱা মতে এইটো হৈছে গেংটক চহৰখনত থকা আটাইতকৈ অল্ডেষ্ট মনেষ্ট্ৰী আৰু বাহিৰৰ ভিউটো এনেকুৱা আছিলে বহুত ধুনীয়া ঠাণ্ডা প্ৰাকৃতিক পৰিৱেশৰ মাজত। আৰু এনেকৈ 20 rupees পাৰ পাৰ্চন লৈ আমি দুজনৰ কাৰণে দুটা টিকেট কাটি ল'লোঁ আৰু বাহিৰত এয়া হিষ্ট্ৰী লিখা আছে মনেষ্ট্ৰী আৰু মেপ এখন আছিলে। চ' বহুত ধুনীয়া এটা পৰিৱেশ। আহক এতিয়া আমি ভিতৰলৈ গৈছোঁ। ভিতৰৰ পৰিৱেশটো এনেকুৱা আছিল, শান্তিৰ এটা পৰিৱেশ। আৰু অভিয়াছলি আপোনালোক সকলোৱে জানেই যে বুদ্ধিষ্টসকলে, যিসকল বুদ্ধিষ্টে গোটেই জীৱন ধৰ্মৰ নামত উৎসৰ্গা কৰে আৰু নিজে জ্ঞান লাভ কৰাৰ লগতে আনকো জ্ঞান দিয়ে, সেইসকল বুদ্ধিষ্টক মংক বুলি কোৱা হয়। আৰু মংকসকলে য'ত একেলগে থাকে সেই ঠাইডোখৰে হৈছে মনেষ্ট্ৰী। আৰু এনেকৈ যিসকলে ঘূৰাইছে আপোনালোকক কওঁ যে সদায় এইটো ৰাইট হেণ্ডি ঘূৰাব, লগতে নিজৰ উইচটো মনতে ৰাখিব লাগে। আৰু এনেকৈ ভিতৰখিনি বহুত ধুনীয়াকৈ ডেকৰেট কৰা আছিলে, ভেৰাইটিজ কালাৰ আছে ভিতৰত মনেষ্ট্ৰীত। আৰু মংকসকলৰ লগত আমি বহুতখিনি কথা পাতিলোঁ, সঁচাই মনেষ্ট্ৰীৰ বিষয়ে নজনা কথা আমাৰ বহুত আছে। আৰু একচুৱেলি অসমীয়াতো আমি যিসকলে ধৰ্মৰ নামত উৎসৰ্গা কৰে গোটেই জীৱন তেখেতসকলকতো আমি সাধু সন্যাসী বুলি গম পাওঁ, বাট মনেষ্ট্ৰীৰ বিষয়ে বহুতখিনি কথা গম পালোঁ। আৰু আটাইতকৈ ভাল লগা কথাটো হ'ল মংকসকলে অৰেঞ্জ বা ৰেড কালাৰৰ যে কাপোৰ পিন্ধে, কাৰণটো এইটোৱে যে সেইটো কালাৰে জুইক চিম্বলাইজ কৰে আৰু জুই যিহেতু সকলো ইম্পিউৰিটিজ দাহ কৰে, সেইকাৰণে মংকসকলে পিউৰিটিৰ প্ৰতীক ৰেড বা অৰেঞ্জ কালাৰৰ কাপোৰ পিন্ধে। আৰু যদিহে ভিডিঅ'টো ভাল পালে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।